মৰ্নিং বন্ধু-বান্ধৱ সকল, তোমালোকে থাম্বনেইল দেখি গম পালাই যে আজি ভিডিঅ'টো কিহৰ ওপৰত অনা হৈছে, ৰাইট? চ' বিজনেছ কৰিবলৈ আমাক কি লাগে, এক্সপিৰিয়েঞ্চ লাগে নে নালাগে, ৰাইট? চ' তোমালোকক আজি সেইটোৰ ওপৰতে ফুল A to Z তোমাক ভালদৰে বুজাই দিম, ৰাইট? চ' আজি তাৰ আগত মই তোমালোকক বুজোৱাৰ আগত এটা কাহিনী বা কথা এটা ক'ম বুলি আহিছোঁ। চ' সেইটো তোমালোকে ভালদৰে বুজি ল'বা, শুনি ল'বা, ঠিক আছে? চ' কথাটো হৈছে যে আমাৰ শৰীৰত কিমান শতাংশ পানী থাকে, তোমালোকে যদি জানা কমেণ্ট কৰি কৰা, কমেণ্টত জনোৱা, কমেণ্ট কৰি কৰা। চ' যোনে যোনে জানেই যে আমাৰ শৰীৰত 75% পানী থাকে, ৰাইট? আৰু আমাৰ পৃথিৱীখনত কিমান শতাংশ পানী থাকে? 71%, হয় নাই? কিন্তু এই পৃথিৱীখনত কিমান যুগৰ পৰা পানী আছে তোমালোকে জানানে? যদি জানা কমেণ্ট কৰি কৰা, কমেণ্ট কৰি জনোৱা বা কোৱা, ঠিক আছে? তোমালোকে যদি নাজানা মই কৈ দিছোঁ, এই আমাৰ পৃথিৱীখনত 450 কোটি বছৰ আগৰ পৰা পানী আছে। তাকো সেই পানীটো আমি কি জানোৱেই, ফ্ৰী। পানীত একো নালাগে, টেক্স নালাগে, কিবা নালাগে, একো নালাগে, পানীটো ফ্ৰীয়ে হয়নে নহয়? কিন্তু কি হ'ল, পৃথিৱীখনত এনেকুৱা এটা ডেৰ চানা ল'ৰা এটা আহি গ'ল যোনটোৱে চালে যে আমাৰ শৰীৰত কিমান লাগে, 75% পানী লাগে, আৰু পৃথিৱীখনত আছে 71% পানী, হয়নে? চ' সি কি কৰিলে যে এটা কথা ভাবিলে যে এটা কাম কৰোঁ, এই পানীটো আমি বিক্ৰী কৰিব পাৰোঁ। চ' সি কি ভাবিলে, কি কৰিলে, কি যে দুটকীয়া ধুনীয়াকৈ প্লাষ্টিকৰ বটল এটা বনাই ল'লে, আৰু যোনটো ফ্ৰী পানী আছিলে, পৃথিৱীখনতো পানীটো ফ্ৰী আছিলে, চ' সি ফ্ৰী পানীটো সেই বটলটো ভৰাই দিলে আৰু লাহেকৈ বজাৰত গৈ 20 টকাত বিক্ৰী কৰি গুচি আহিলে। কিছুমান এনেকুৱা মক্কেল মানুহ আছিলে, চুতীয়া মানুহ আছিলে, যে সিহঁতি 20 টকাত লাহেকৈ বটলটো কিনিও লৈ ল'লে আৰামত, ঠিক আছে? চ' যদি বিক্ৰী কৰিব জানা, তোমালোকে যি বস্তু বিক্ৰী কৰি দিব পাৰা, ঠিক আছে? চ' সেইটো কাৰণে তুমি কি আজি টপিকটো তোমাক থাম্বনেইলত দেখিছে যে বিজনেছ কৰিবলৈ কি লাগে, এক্সপিৰিয়েঞ্চ লাগে নে নালাগে। বহুত মানুহে ভাবে যে বিজনেছ কৰিব হ'লে বিজনেছৰ এক্সপিৰিয়েঞ্চ লাগিব, কিবা লাগিব, ভাল লাগিব। চ' একো নালাগে সেইবোৰ, ঠিক আছে? চ' অকল বিজনেছ কৰিব তোমাৰ নিজৰ এটা জেদ লাগিব, ঠিক আছে? আৰু তোমাৰ নিজৰ জেদৰ লগত তোমাৰ নিজৰ বিজনেছ কৰিবলৈ বা বিজনেছ শিকিবলৈ তোমাৰ বিজনেছ লাইনৰ মানুহে যোনবোৰ অলৰেডি সফল হৈ গ'ল বিজনেছত, সিহঁতৰ কথা পঢ়া, সিহঁতৰ ষ্টৰি জানা, সিহঁতি দিনটোত কি কৰে কি নকৰে সেইবোৰ কথা জানা। চ' সেইবোৰ জানোতে মেলোতে শিকা। চ' সেইবোৰ শিকি মেলি তুমিও নিজে ভাল বিজনেছমেনো বনি যাব পাৰা, বা ভাল একেবাৰে ছাকচেছফুল এণ্টাৰপ্ৰেনিউৰ বনি যাবও পাৰা। চ' এইবোৰ কেনেকৈ হ'ব, কেনেদৰে মানে কি হ'ব, সম্ভৱ হ'ব? এইবোৰ হ'ব নিজৰ এক্সপিৰিয়েঞ্চ দি, স্কিল দি, যোনবোৰ তুমি শিকি গৈ থাকিবা প্ৰত্যেক দিনে, নিউ স্কিল। চ' সেইবোৰ দি হ'ব, ঠিক আছে? ঘৰত বহি ভাবি থাকিলে নহ'ব যে ভাল হ'ব, ভগৱানে মোক সহায় কেলৈ নকৰে, মোক ভগৱানে অপশ্যন এটা যদি দেখালে তেতিয়াও বেলেগ কথা হ'লহেঁতেন। চ' এইবোৰ ভাবি থাকিলে নহ'ব। তোমালোকে অপশ্যন ভগৱানে বাৰে প্ৰতি সময় প্ৰত্যেকটো দিনে, ঠিক আছে, প্ৰত্যেকটো দিনে দিয়ে থাকে তোমাক এটা নহয় এটা কি অপশ্যন, বাট তোমালোকে সেই অপশ্যনটো গ্ৰহণ কৰিব নিজে লাগিব, ঠিক আছে? এক্সাম্পল, মই যদি তোমাক কিবা এটা খুৱাব বিচাৰোঁ, মই যদি তোমাক খুৱাইও দিওঁ, তুমি যদি সেই খাদ্যটো যদি তুমি নিজে যদি গিলি নিদিয়া, পেটলৈ যদি নিনিয়া, মই জানো তোমাক জোৰ জবস্তি কৰি জানো মই তোমাক পেটলৈ গিলাই নিব পাৰিম? নোৱাৰোঁ নহয়, হয় নাই? চ' কথাটো এইটোৱে যে ভগৱানে তোমাক সহায় কৰিবলৈ অফাৰ দিও থাকে, অপশ্যন দিও থাকে, বাট তুমি সেইটো নিজে গ্ৰহণ কৰিব লাগিব, ঠিক আছে? আৰু এইটো এটা কথা, সময় খেলতে হয়। এতিয়া 450 কোটি বছৰ আগৰ পৰা পানীটো আছে আমাৰ গোটেই পৃথিৱীখনত, ফ্ৰী পানীটো। কিন্তু 450 কোটি বছৰ আগততো পানীৰ বিজনেছ নাছিলে, ৰাইট? চ' সময়ৰ খেলত পৰিৱৰ্তন হয় নাই? চ' সময়ৰ খেলত ল'ৰা জন্ম হ'ল, সি কি কৰিলে, তোমাক কৈছিলোঁ কাহিনীটো, যদি তুমি আকৌ ভালদৰে বুজি পোৱা নাই, আকৌ ধুনীয়াকৈ ভিডিঅ'টো বেক কৰি চাই লোৱা, তোমাক ভালদৰে বুজি পাই যাবা, ঠিক আছে? চ' সি কি কৰিলে, পানীটো ভাবিলে গোটেই 71% পানীটো ফ্ৰী আছে, গোটেই 450 কোটি বছৰ আগৰ পৰা ফ্ৰীতে পৰি আছে, হয় নাই? চ' সি কি ভাবিলে, 2 টকাত এটা বটল বনালে, আৰু সেই ফ্ৰীৰ পানীটো ভৰাই দিলে বটলত, মাৰ্কেটত লৈ গৈ 20 টকাত বিক্ৰী কৰি থৈ আহিলে। আৰু মক্কেল কিছুমান মানুহ আছিলে, সিহঁতি কিনিও ল'লে সেই পানী বটলটো। চ' কি হৈ গ'ল, এতিয়া ক'ব গ'লে আগতে 2011 চনত তোমালোকে যদি গোটেই বজাৰত ওলাই যোৱা, তেতিয়াহ'লে প্ৰত্যেকখন দোকানত তোমালোকে পানী জাৰ পাবা, ঠিক আছে? চ' কি কাৰণে ৰাখে, সিহঁতি নিজেও খায়, আৰু যদি কোনোবা কাষ্টমাৰ আহে, সিহঁতি যদি খোজে যে দাদা পানী অকণমান দিয়ক, সিহঁতকো যেতিয়া খুৱাব পাৰোঁ, হয় নাই? চ' আগতে কি কয়, যদি কোনোবা মানুহে যদি পানী খোজে, যদি পানী খোৱা, তেতিয়াহ'লে তোমাক পুণ্য পোৱা, হয় নে নহয়? পুণ্য ফল পোৱা। কিন্তু সেই ডেৰ চানাটো জন্ম হোৱাৰ পিছত কি কৰিলে, বিক্ৰী কৰি দিলে, হয় নাই? চ' পানীটো বিক্ৰীও কৰি দিলে। যদি তোমাৰ বিক্ৰী কৰিব যদি এক্সপিৰিয়েঞ্চ, যদি কথা সেইটোৱে, মানে বিজনেছ যদি কৰিব যদি তুমি জানা, তুমি যি টি বস্তু বিক্ৰী কৰি দিব পাৰা। ফ্ৰীৰ বস্তু গৈ বিক্ৰী কৰি পেলালে 20 টকা, বনাওঁতে খৰচ হৈছিলে 2 টকা। চ' কথা এইটোৱে, ঠিক আছে? চ'
য'ত আগতে প্ৰত্যেকখন দোকানত পানী জাৰ এটা পাইছিলে, আজিকালি কোনো এখন দোকানত পানী জাৰ নোপোৱাই। কি হ'ল? প্ৰত্যেকখন দোকানত পানী বটল পাবা। এতিয়া যদি তুমি পানী অকণমান খুজিও যোৱা, পইচা নাই তোমাৰ ওচৰত, দাদা পানী অকণমান, পানী বটল আছে ভাই কিনি খা, তেতিয়া দিগদাৰ হৈ গ'ল। আগতে কি কয়, পানী খোৱালে পুণ্য হয়। আজিকালি পুণ্য চিহ্নৰ কথাটো পাহৰিয়ে গ'ল, হয়নে নহয়? তোমাকে কমেণ্ট কৰি ক'বা, ৰাইট? চ' যদি বিক্ৰী কৰিব জানা, চব কৰিব পাৰা। এইটো মই ইনডাইৰেক্টলি মই এই কথাটো এইটো কৈছোঁ যে মই ডাইৰেক্টলি হেৰক বেয়াকৈ কোৱা নাই, যোনটো পানী এনেকৈ কৰিলে বিক্ৰী কৰিলে, এইটো সময় পৰিৱৰ্তন, ৰাইট? চ' প্ৰত্যেকটো মানুহৰ যদি তোমাৰ স্কিল আছে, তুমি যদি বিজনেছত যদি এক্সপিৰিয়েঞ্চ, যদি বহুত মানুহ ভাবেই নহয় বিজনেছ কৰিবলৈ এক্সপিৰিয়েঞ্চ লাগে, এক্সপিৰিয়েঞ্চ একো নালাগে। তোমাৰ বিজনেছ কৰিবলৈ এটা নিজৰ মন থাকিব লাগিব, পূৰা একদম দৃঢ় মন যে মই বিজনেছত থাকিম। আৰু সেইটো যদি তোমাৰ নিজৰ আত্মবিশ্বাস পূৰা যদি মনৰ পৰা যদি ভাবা যে ইয়াতে থাকিম, ইয়াৰ পৰা মই নিহিলোঁ, কোন মানুহ আহে, কোনো একো কৰিবই নোৱাৰে মোক, যাতে মই মানে কথাটো এইটো যে কোনোবাই যদি মোক কিবা কৈও ভাল কৰিও তথাপিও নাই, মই যোনটো কৰিম মই তাতে ছাকচেছ হ'ম। এই তেনেকৈ যদি দৃঢ় মনৰ বিশ্বাস যদি আছে, তেতিয়াহ'লে কথাটো এনেকুৱা হয়, তোমাৰ নিজৰ মনৰ বিশ্বাসটো দেৱতাইও হৰাব নোৱাৰে, ঠিক আছে? স্বয়ং ভগৱানেও হৰাব নোৱাৰে। এনেকুৱা হৈ যায়। দেৱতাখনৰ নাম জানাই, ৰাইট? চ' ইমান নকওঁ। চ' দেৱতাই হৰাব নোৱাৰে যদি তোমাৰ পূৰা মনৰ বিশ্বাস আছে, দৃঢ় মনৰ বিশ্বাস। যদি নাই, কিবা এটা কৰিছে আজি চলি থাকিবলৈ কৰিছে, তেতিয়াহ'লে একো লাভ নাই, দেৱতাই হৰুৱাই দিব, চিধা কথা, ৰাইট? চ' যদি বিক্ৰী কৰিব জানা, তুমি যি টি বিক্ৰী কৰি দিব পাৰা, ৰাইট? চ' আমাৰ এই বিজনেছটো কি, যোনখিনি আমাৰ ডেইলি লাগেই, ইম্পৰ্টেণ্ট, সেইখিনি নহ'লে আমি থাকিব নোৱাৰোঁ, হয় নে নহয়? চ' মই সেইটো ভিডিঅ' বনাই থোৱা আছে, তোমাক যদি চোৱা নাই চাই ল'ব পাৰা। চ' সেইখিনিৰ ওপৰত আমি কিমানখিনি মানিটো মানে পেলাই আহিছোঁ, গৈ আছে, হয় নাই? চ' সেই পইচাখিনিত আমি খাবতো লাগিবই, খোৱা বোৱাটো কৰিব লাগিবই। চ' নোখোৱা বোৱাকৈ মানে কি, খোৱা বোৱা নকৰাকৈতো কোনো মানুহ জীয়াই থাকিব নোৱাৰে, হয় নে নহয়? চ' তাত আমি যিমানখিনি পইচা উৰাই আহিছোঁ ইমান যুগ ধৰি এতিয়া, হয় নাই? চ' সেই পইচাখিনি তুমি আকৌ ৰিটাৰ্ণ পাব পাৰা, আকৌ ঘূৰাই পাব পাৰা নিজলৈ, তাতকৈ দুগুণকৈ পাব পাৰা। কিন্তু বুজি পোৱা নাই, কেলৈ? সময় হোৱা নাই। চবৰে সময়ৰ খেল থাকে, ৰাইট? চ' তোমাৰ এতিয়াও সময়ৰ খেল হৈছে, ভগৱানে এতিয়াও দেখাইছে যে ভাই ৰাস্তা ওলাই গ'ল, তহঁতি য'ত ইমান কষ্ট কৰি পইচাখিনি ইনকাম কৰিলি, তাতে আকৌ খোৱা বোৱাতে ইমানখিনি উৰুৱাই দিছ, তাৰ পৰা পইচাখিনি ল। এতিয়া নোখোৱাকৈ মানে খোৱা বোৱা নকৰাকৈতো কোনো মানুহ জীয়াই থাকিব নোৱাৰে, সেইটোতো ভগৱানেও জানে, ৰাইট? চ' ভগৱানেও জানে যে খোৱা বোৱা নকৰাকৈ কোনো জীয়াই থাকিব নোৱাৰে। চ' তাত পইচা মানে এক্সাম্পল ধেমালিয়ে কৈছোঁ যে খৰচ হৈ আছে, হয় নাই? চ' ভগৱানে আকৌ ৰাস্তাও দেখাই দিছে যে তই পইচা তাতকৈ দুগুণ ইনকাম কৰিব পাৰিবি, জীৱনত ফাইনেন্সিয়েলি ফ্ৰী হ'ব পাৰিবি, সময়টো তোৰ নিজৰ অনুসৰি মানে কি, সময়টো তোৰ নিজৰ অনুসৰি জীয়াব পাৰিবি, তই যি কৰিব মন আছে সেইটো কৰিব পাৰিবি, তোৰ যোনটো মন যায় সেইটো ল'ব পাৰিবি, য'ত এনজয় কৰিব মন আছে, যি কৰিব মন আছে চব কৰিব পাৰিবি। কিন্তু অফাৰ দি আছে, গ্ৰহণটো কৰ, কথাটো সেইটোৱে ন, হয় নে নহয়? তোমালোকে কমেণ্টত কোৱা। চ' তোমালোকে যদি বুজি পোৱা নাই, তেতিয়াহ'লে তোমালোকে কৈ দিছোঁ, এই আমাৰ চেনেলটো কেলৈ খোলা আছে, এইটো হৈছে বিজনেছৰ কাৰণে, বিজনেছ লাইনৰ, যাতে প্ৰত্যেকজন মানুহে নিজে ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেণ্ট হ'ব পাৰে নিজৰ লাইফত, ঠিক আছে? এইটো নহয় যে তোমালোকৰ আমাৰ লগত বিজনেছ কৈছা, তাৰপিছত আমি তোমাক একো নাচাম বা কিবা। তোমালোকে যদি সফল হৈ নোযোৱা, তেতিয়ালৈকে আমি তোমালোকৰ লগত আছোঁৱেই, আৰু আমাৰ লগত ভগৱান আছে। প্ৰত্যেকজন মানুহ ভগৱান চিনি পাই বিশ্বাস কৰি এটা কথা মনত ৰাখিবা, যদি তোমাৰ মনৰ পৰা যদি দৃঢ় বিশ্বাস যদি আছে কিবা কামত, তেতিয়াহ'লে সফল হবাই। তোমাৰ বিশ্বাসটো দেৱতাই হৰাব নোৱাৰে, সেইটো কথা মনত ৰাখিবা, ঠিক আছে? চ' প্ৰথমে গ'ল ইউটিউব চেনেলটো এইটো কাৰণে খোলা হৈছে যে তোমালোকৰ নিজৰ লাইফটো তোমালোকে নিজে সফল হোৱা, ঠিক আছে? তোমালোকৰ লগত আমিও সফল হৈ যাওঁ একেলগতে, ঠিক আছে? এতিয়া জয় ho ফিল্মখন চবেই চাইছে, তাত কি কয়, থেংক ইউ বদলি 3জনক সহায় কৰা, তাৰ বদলি 3জনক, লাষ্টত গৈ কিমান কোটি বনি যায়, ৰাইট? চ' ইয়াত থেংক ইউ একো নাই, তুমি সফলতাই মোৰ সফলতা, মোৰ সফলতাই তোমাৰ সফলতা, আৰু তুমি সফলতা যেতিয়া হ'ব তেতিয়াই মই সফল হ'ম, ৰাইট? আৰু মোৰ সফলতা তুমি যেতিয়া দেখিবা, তোমাৰ তেতিয়া কি হ'ব, আৰু বিশ্বাস বাঢ়িব, ই যদি কৰিব পাৰিছে মিডল ক্লাছ ল'ৰা এটা, মই কেলৈ নোৱাৰিম, হয়নে নহয়? চ' এইটোৱে। আৰু ক'ব গ'লে পুণ্য কাম কোনটো, যোনটো তুমি নিজৰটো চালে নহ'ব যে মোৰ পকেটটো ভৰি থাকক, বাকীগাল লেডি থাকক, মানে নিজৰ ঘৰখন সুখে শান্তিয়ে পাওক, একদম নিজৰ ঘৰখনত যি লাগে চব থাকক, কিন্তু ঘৰৰ ওচৰ কাষৰ ঘৰৰ মানুহঘৰ যে কোনোবাই যদি দুবেলা দুপৰটি খাব পাইছে নে নোৱাৰিছে, সেইটো কথা তোমালোকে টেনশ্যন নোলোৱা। সেই তেনেকুৱা হ'বলৈ হ'লে নৰকতো স্থান নাপায় মানুহে মৰাৰ পিছত, ঠিক আছে? চ' এনেকুৱা হ'বলৈ বিচৰা যে মই নিজেও ইনকাম কৰোঁ, আৰু মোৰ ঘৰৰ ওচৰত যোনখন কাষৰ ঘৰ আছে মানুহ, সিহঁতকো যে মই ধুনীয়াকৈ একেবাৰে আমাৰ নিচিনা সমানত একে
মই যিমানখিনি পাওঁ সিও যেন সিমানখিনি পাওঁ, সেইটো মনত ভাৱ থাকিব লাগে মানুহৰ, ঠিক আছে। কিন্তু মানুহৰ আকৌ সেইটো মনত ভাৱ নাথাকেই। মানুহে ভাবে আৰে তই সকলোলৈ চাই তোক দেখাই আছোঁ মই, আৰু এইবোৰে হয় নাই। চ' এইবোৰ নচলিব, ঠিক আছে। এইবোৰ যদি তোমালোকে হিংসা ভাৱ এইবোৰ কিবা কিবি দেখাই থাকা, নিন্দা তাক দেখিব নোৱাৰা, তেতিয়াহ'লে তোমাৰ নিজৰ জীৱনটো তুমি নিজে কি কৰি আছা আৰু খতম কৰি আছা, ঠিক আছে। চ' বন্ধুসকল তোমালোকে এইটোৱে কথা কৈছোঁ যে তোমালোকে ইয়াত কি তুমি নিজেও সফল হোৱা, আনকো সফল কৰা, তাৰ সফলতাই তোমাৰ সফলতা। ভাবা, এক্সাম্পল নহয়, এইটো ৰিয়েল কথা মানে ডাইৰেক্ট। যেতিয়া তেওঁ তোমাৰ লগৰ এক্সাম্পল, তোমাৰ যিমানখিনি এতিয়া বন্ধু বান্ধৱী আছে, এতিয়া ভৱিষ্যত যেতিয়া ডাঙৰ হ'ব, চব বেলেগ বেলেগ কামত থাকিব। কিছুমানৰ ইনকাম 20,000, কিছুমানৰ লাখত, কিছুমানৰ 20,000 নাপায়, 10,000, 5,000, হয়নে নহয়? তোমাকে নিজে কোৱা। কিন্তু একেখিনি বন্ধু বান্ধৱী আছিলে নাই, একেখন স্কুলতে পঢ়া, একেখন কলেজতে পঢ়া। তোমালোকে এইটো নিবিচৰা নি যে মই যিমানটো ইনকাম কৰিছোঁ, মই যদি লাখত ইনকাম কৰিছোঁ, মোৰ লগৰটোৱে কেলৈ কৰিব পৰা নাই, মই তাকো যদি লাখত ইনকাম কৰিব পাৰিলোঁ, সেইটো ভাবিব লাগে মানুহৰ, ঠিক আছে। এইটো নহয় যেন ভাই মোৰ নিজৰ পেট গৰম, মই সুখে শান্তিয়ে থাকোঁ, তই যি হয় হৈ থাক। এইবোৰ যদি তোমালোকৰ স্বভাৱ আছে, যদি কোনোবা মানুহৰ ৰাইজৰ যদি স্বভাৱ আছে, তেতিয়াহ'লে নিজৰ জীৱনটো নিজে ধ্বংস কৰি আছে, ঠিক আছে। চ' মনত গ'ল, আজিলৈ ইমানে কথা ক'লোঁ। তোমালোকে যদি ভিডিঅ' চাই যদি কিবা অকণমান নলেজ বুজি পাইছা, তেতিয়াহ'লে তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া। আৰু তোমালোকে যদি এনেকুৱা নলেজ ভিডিঅ' যদি লাগে, যদি বুজিব বিচৰা, যদি শুনিব যদি বিচৰা, তেতিয়াহ'লে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰা। যদি এইবোৰ নলেজৰ কথা যদি তোমালোকৰ জ্ঞানে মানে কি শুনিব যদি মনে নাযায়, কিবা যদি নাযায়, তেতিয়াহ'লে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব দৰকাৰ নাই। মোৰ চিধা চিধি কথা, খোলাখুলি কথা, খোলাখুলি লোৱা, ঠিক আছে। আৰু মই তোমালোকে এটা লাষ্ট কথা ক'ব বিচাৰিছোঁ যে মই ইউটিউব চেনেল যে খুলিছোঁ, এইটো নহয় যে মোৰ পইচা আহিব, তাৰপৰা মই পইচা পাম, কিবা পাম, এইবোৰ কাৰণে মই খোলা নাই, ঠিক আছে। এতিয়া বহুত আছেই, নকওঁ, কৈ দিলে বেয়া হয়। ভাবে ইউটিউব চেনেল খুলি পইচাৰ কাৰণে কৰি আছে, নিজৰ স্বাৰ্থটোৰ কাৰণে কৰি আছে, বেলেগৰ সময়টো খাই আছে। নিজৰ স্বাৰ্থটোৰ কাৰণে কৰি আছে, বেলেগৰ সময়টো খাই আছে। কিন্তু এইটো হ'লে নহ'ব। নিজৰ স্বাৰ্থটো পূৰণ কৰ লাগিবই। নিজৰ পেটটো ভৰালে লোকৰ পেটটো ভৰাব পাৰিব, হয় নাই? কিন্তু নিজৰ লগত যে লোকৰটোকো চাব পাবা, কথা সেইটোৱে, ৰাইট। চ' মইতো ভবা নাই যে মোৰ ইউটিউব চেনেলটো হওক, তাৰপিছত মোৰ ছাবস্ক্ৰাইব আহিব, তাৰপিছত মোৰ পইচা আহিব, পইচাৰ পিছত মই কিবা ক'ম, কিবা পাম, এইবোৰ মই ভাবি থকা নাই, ঠিক আছে। খোলাখুলি কথা, কাৰণ দৃঢ় মনৰ পৰা যদি ইচ্ছা আছে, ইউটিউবৰ পৰা যিমান পইচা পাওঁ, ইয়াত যোনটো বিজনেছ কৰি আছোঁ, তাকে দুগুণ ইনকাম কৰি ল'ব পাৰোঁ। আৰু ইউটিউবত কি মই সময়টো মোৰ অনুসৰি মই কটাব নোৱাৰিম, কাৰণ ইউটিউবত প্ৰত্যেক দিনে ভিডিঅ' দিবই লাগিব। ভিডিঅ' দিয়াৰ পিছত ভিউজ আহিব, ভিউজ যদি কমকৈ আহে, পইচা কম আহিব, হয় নাই? চ' যদি ভিডিঅ' নিদিওঁৱেই, পইচাই নাহে, হয়নে নহয়? চ' সেইবোৰ এটা জঞ্জট, ঠিক আছে। মই এইবোৰ বিচৰাই নাই যে মই ভিডিঅ' দি থাকিলে পইচা আহিব, তাকে মই যেতিয়া ভিডিঅ'ত তুমি বিজনেছৰ ধৰণৰ ভালকৈ কোৱা, তোমালোকে কৈছোঁ গেৰেণ্টি 5 বছৰ তোমালোকে ভালকৈ কৰি লোৱা আৰামত, তাৰপিছত তোমালোকৰ বাকী যিমানখিনি বয়স আছে, এনেই তোমালোকে নিজৰ অনুসৰি তোমাৰ নিজৰ টাইমটো স্পেণ্ড কৰি থাকিব পাৰিবা। আজি য'ত যাব মন আছে ত'ত যাব পাৰিবা, আজি আমুকটো কিনিব মন আছে সেইটো কিনিব পাৰিবা। যদি এইবোৰ মানে কি কম্প্ৰমাইজৰ লাইফত যদি যাব মন নাই, তেতিয়াহ'লে তোমালোকে নিজে উঠিবই লাগিব, ঠিক আছে। কথাটো এইটোৱে, দেশখন যদি তোমালোকে যদি চেঞ্জ কৰিব বিচাৰিছা, তোমালোকে যদি ভাবিছা আমাৰ দেশখন ধন্য, অসমখন কিমান ইমান দুখীয়া হৈ আছে, অসমখন ইমান দুখীয়া কেলে, ভাল কেলে, বহুতে কমেণ্ট কৰি থাকে, সেই আমুকটো কৰিব লাগে, তামুকটো কৰিব লাগে, কৰিব লাগে, বাল কৰিব লাগে, এইবোৰ কৰিব লাগে, বাল কৰিব লাগে চিঙি থাকিলে নহ'ব। তুমি নিজে ওলাই আহিব লাগিব, বুজিছা নাই? দেশৰ প্ৰত্যেকজন নাগৰিক যদি ওলাই আহে, তেতিয়াহে দেশখন উন্নতিলৈ যাব। এজনে বকি থাকিলে একো নহয়, ঠিক আছে। এক্সাম্পল লাষ্ট কথা, তাৰপিছত সামৰিছোঁ। লাচিত বৰফুকনে যেতিয়া মোগলত যেতিয়া আমাৰ গোটেই দেশখন ৰাজত্ব কৰি লৈছিলে, হয়নে নহয়? চ' সেইটো সময়ত যদি আমাৰ দেশৰ মানুহবোৰ যদি এতিয়া কোনো মানুহ আছিলে দেশত, সেইটো সময়তো একেই আছিলে, হিন্দু মুছলিম খ্ৰীষ্টান চব একেই আছিলে। চ' সেইবোৰ যদি একেলগ হৈ যদি মোগলক যদি খেদাই যদি নিদিলেহেঁতেন, তেতিয়াহ'লে আমাৰ আজি দেশখন নে কি স্বাধীন হ'লহেঁতেন নেকি? নহ'লহেঁতেন, হয় নাই? চ' কি এতিয়া কি লাগি আছে এইবোৰ নকওঁগৈ, ভিডিঅ' বেছি দীঘল হৈ যাব। তোমাকে যদি বিচৰা ক'লোৱে নহয়, ধৰ্ম এইবোৰ যোনবোৰ লাগি আছে, সেইবোৰৰ ওপৰতো এটা ভিডিঅ' আনিম। চব ফুল এইটো যে ভালদৰে বুজাই দিম যে কেলে এইবোৰ কৰিব নালাগে, আৰু ইয়াৰ আচল কথাটো কি, যে ভগৱানে আমুকটো ধৰ্ম বনালে কেলে, তাৰ কথাটো অকণমান তোমালোকক বুজাই দিম, ঠিক আছে। চ' কথাটো এইটোৱে, যদি সেইটো সময়ত যদি লগ নহ'লহেঁতেন, মোগলে দেখোন এতিয়া আমি মোগলৰ তলতে থাকিলহেঁতেন, হয় নে নহয়? চ' যেতিয়াই আমাৰ কথাটো এইটো হয় আমাৰ ইণ্ডিয়া মানুহৰ লগত, যে যেতিয়া আমাৰ বিপদটোৱে একেবাৰে যেতিয়া গাৰ হেঁচা ধৰেহি, তাৰপিছতে মানুহৰ মাইণ্ডটো খোলে, অ' ভাই মই দেখোন ঘৰত ফচি আছোঁ, কেছটো বুজিছা নাই?
আগতে যেতিয়া মোগলে শাসন কৰি একেবাৰে তৰপাই দিছিলে ভাৰতক, তাৰপিছতে ভাবিলে এই মোগলে দেখোন আমাক খাই দিছে, সিহঁতক খেদাব লাগিব, তাৰপিছতে গোটেই মানুহবোৰ একজোট হ'ল, তাৰপিছত খেদালে, হয় নাই? যদি একজোট নহ'লহেঁতেন দেশখন স্বাধীন হ'লহেঁতেন নেকি? নহ'লহেঁতেন নহয়। চ' কথা এইটোৱে, দেশখন যদি স্বাধীন কৰিব যোৱা বা যদি উন্নতি কৰিব যোৱা, চব মানুহ একগোট হ'ব লাগিব। কমেণ্ট কৰি থাকিলে নহ'ব, সেই চৰকাৰে আলুটো কৰিব লাগিছিলে, চৰকাৰে এইটো ভুল কৰিছে, আমুকটো কৰিছে, ঠিক আছে? এখন চৰকাৰ চলোৱা সাধাৰণ কথা নহয়, এইটো বুজি ল'ব লাগে, ঠিক আছে? চ' আৰু বহুতে কথা কৈ থাকে চৰকাৰ ওপৰত, আমুক কৰিবলৈ, তামুক কমেণ্ট নহয়, সিহঁতি কৰাটো কৰি আছে, তোমালোকেও সেইটো কাম কৰি যোৱা। প্ৰত্যেকজন মানুহ ওলাব লাগিব দেশৰ কাৰণে, তেতিয়াহে হ'ব। বিদেশত ঘূৰা, জাপানত ঘূৰা, আমেৰিকাত যোৱা, ডুবাইত যোৱা, তাত তোমালোকে ক'ৰবাত যদি ৰাস্তাত যদি এটা চিপছৰ পেকেট বাদ দিয়া, এটা যদি মৰ্টনৰ বাকলি পোৱা, তেতিয়াহ'লে কথা ক'বা। এটা মৰ্টনৰ বাকলি পৰি নাথাকে, ইমান স্বচ্ছ ভাৰত। যদি পৰিও থাকে, বেলেগ এজনে যদি খাই যদি পেলাই থৈ গুচি যায়, তাৰ যোনজন দেশৰ নাগৰিক, সি নিজে উঠাই ডাষ্টবিনত পেলাব। আৰু আমাৰ ইয়াত চাবা, সেইফালে চোৱা, সেইফালে চোৱা, এটাই পেলালে ফুক, সেইটো পেলালে ফুক। এইটো নহ'ব নহয়। নিজৰ যদি দেশ হয়, নিজৰ মাটিত যদি আছা, মাতৃ মানে কি, নিজৰ মাটিত যদি আছা, মাতৃ বুকুত যদি আছা, তেতিয়াহ'লে মাতৃ দেশখনকো তোমালোকে কি কৰিব লাগিব? স্বচ্ছ কৰি ৰাখিব লাগিব। অকল দেশখন বুলিয়ে নহয়, দেশখন উন্নতিও কৰিব লাগিব। চ' অকলে নোৱাৰিব, গোটেই ৰাইজ লাগিব, সংযোগ হ'ব লাগিব, হয় নাই? এতিয়া এইটো নহয় যেন মই জাবৰ দি পেলোৱা নাই, আপুনি মোক দেখি কি কৈছে, পেলাই আছে। কিন্তু এইটো নহ'ব, এজনে নাই পেলোৱা, এজনে পেলাই আছে। আৰে এজনে নাই পেলোৱা, তাক দেখি তই বুজ যে এইখন মোৰো দেশ, মোৰো মাটি, মই ইয়াত কেলৈ পেলাম? ডাষ্টবিনটো ওচৰতে আছে, ডাষ্টবিনত পেলাম। কথা হ'লে দৰকাৰ পৰিলে 10 কদম 20 কদম দূৰত আগত আছে ডাষ্টবিনটো, তাত গৈ পেলামগৈ। কি কথা, এইডোখৰত নেপেলাওঁ। কিন্তু সেইটো কমন চেঞ্চ নাই, সেইবোৰ নকওঁগৈ। মই যদি ভিডিঅ' চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়া। আৰু যদি তোমালোকে সেইটো মই যোনটো ক'লোঁ, যদি ভিডিঅ'টো বিচাৰা তেতিয়াহ'লে কমেণ্ট কৰি কোৱা। আৰু জয় হিন্দ, জয় অসম, এণ্ড উইচ ইউ ৱেল।